দতি শুনি পতি পাছে যেন কথা ভইলা গঙ্গা কোন মাইবে লাগি অংশু মান তপ কৰিবাকো গইলা রাম অংশু মান হুত দিলীপ ভৈলন্ত তাঙ্ক রাজ্য ভার দিয়া অনেক বৎসর মহানিপ বড় আসিল তপ করিয়া তথাপিতো তেহে গঙ্গা কন মাইবে নোৱাৰিলা বহুকালে বৃদ্ধ ভৈলা পাছে অংশুমান বীৰ সংহৰিলা ঘোৰ কালে আহানত নয় দিবে সামৰ্থ্য ন ভৈল সিটো মহামহিপাল দিলীপ যেবে কালে সংহৰিলা ভগীৰথ তানহুত পৰময়ানন্দ হুয়া মহাক্ষয় তপ কৈলা অদভূত রাম নমো ভগবতী গঙ্গা মহাসতী বিষ্ণুপদী যাৰ নাম পৰম পাৱনী জগত মোহিনী পুৰীও মনৰ কাম ৰাম ব্ৰহ্মৰূপ ধৰি জগত তুমি প্ৰবৃত কৰাই আপুনি যাৰ জল এক কণিকা কলয়া হয় শুদ্ধ অজ্ঞানী ব্ৰহ্মবধি জনো হুৱে শুদ্ধ আতি যি কৈবুত যু মহিমা ব্ৰহ্মা মহাদেৱে যাহাৰ মহিমা কহিয়ান পান্তহিমা এই মতে যেবে তুতি কৰিলন্ত গঙ্গা দেৱী ব্যক্ত ভৈলা প্ৰসন্ন বদন হুয়া মহাসতী রাজা কবুলিবে লইলা রাম ধন্য ধন্য তুমি সূৰ্যবংশী রাজা দিলীপৰ প্ৰিয় হুত তোমাৰ পৰম তপস্যাক দেখি তুষ্ট ভৈলো অদভূত ৰাম শুনিও কয়েবে ভগীৰথ বাপ তজু আগে বোলো বাণী মুহুৰ বেগ কোনে ধৰিবে চিন্তিও ক মহামানী রাম যদি মোর বেগ ধরম তানাহিকে পাতাল মই যাইবু বংশ কেন মতে বাপ মুক্ত কমই কৰি আৰু কথা কহু শুনিও ক বাপ তোমাৰ আগে সম্প্ৰতি জগতকে মই পবিত্ৰ কৰিব শুনিও ক মহামতি মুত স্নান কৰি সমস্তে পাপ শুচিব ইহবৰ পাপ কথা নকুয়া হবেও মুত রহিব জগতকে মহা পবিত্র করিয়া
পৃথিৱী ফুৰা পৰজাতি তাক সম্বাৰ মহা মহিমা কমাত্ৰী কি কৈব মই প্ৰকতি ৰাম তাক সম্বাৰ হৃদি এৰিবে নোৱাৰা ভগৱন্ত কৃপাময় বৈষ্ণৱে আহিয়া অংগে সংগে তজু পৰখিলে জল কাখী বুলি বাহাজিত মোহৰ বেগক কোনে ধৰিবাক চাহা স্বামী যেন হাৰি বস্ত্ৰ তীৰ্থ প্ৰস্থ মানে বিচাৰত হবে সূত্ৰ এহি মতে জানা মোহেছে ঈশ্বৰ যাৰৰ পদ ভূত ৰাজাৰ সম্বন্ধী কৃষ্ণ সন্তোষ আতি ভৈল এহি বুলি হৰে সাদৰ কৰিয়া বিষ্ণু পাদুদক জল মাথাত পাতিয়া গংগাক ধৰিলা মহেশ্বৰ মহাবল ফটিক নিৰ্মল বিষ্ণু পদ জল মহেশু শোভাকৰন্ত্ৰ যেন ফটিকৰ স্তম্ভত পৰিয়া দখু দিশে বহি যান্ত্ৰ কৃষ্ণ হৰি পদ জলে শিৱ মহাবলে হৰিৰ কলা দীপিত চন্দ্ৰ শিখৰৰ হন্তে হৰিৰ পৰিলা আহি ভূমি ভগীৰথ ৰাজ ঋষিয়ে দেখিয়া মহায়ানন্দিত ভৈলা জগত পাৱনী ভাগীৰথী দেৱী তাহাংক লগত লৈ জয়ৰী সবেদাক দিয়া লোক ঘোৰ নৰক এই হুটোটো কেনেকৈ হুটো একোজন নাহি মুখত নাহিকে আবে কৃষ্ণ হেন বাণী হোক সদা মোৰ নিজ কাম সামাজিক লোকে ডাকি ৰাম ৰাম বোলা ঢাকি সবাহাৰে পূৰ্ণ হোক কাম কৃষ্ণ হৰে ৰাম